নমস্কাৰ, এয়া মোৰ পঢ়াশালী লামডিং ৰেলৱে হায়াৰ ছেকেণ্ডেৰী স্কুল। তাতে মই পঢ়িছিলোঁ। এবাৰ ভাবিলোঁ চাই আহোঁ, যিহেতু কিছুদিন পূৰ্বে মই লামডিঙলৈ গৈছিলোঁ, সেয়েহে চাই আহিলোঁ। এতিয়া আমি যাম ডিফুলৈ। এয়া লামডিং ষ্টেচন। আমি জনশতাব্দীৰ অপেক্ষা কৰিছোঁ। এতিয়া জনশতাব্দী এক্সপ্ৰেছখন আহি পাইছে। আমি অপেক্ষাত আছিলোঁ, মোৰ লগতে বহুকেইজন যাত্ৰীও এই ট্ৰেইনখনৰ বাবে অপেক্ষাত আছিলে। আমি এতিয়া আগবাঢ়িম ডিফুলৈ, যিহেতু মোৰ ভতিজাজনীৰ এণ্ট্ৰেঞ্চ আছে MSCৰ, সেয়েহে ডিফু অসম ইউনিভাৰ্চিটিলৈ আমি যাম। এয়া আমি অসম ইউনিভাৰ্চিটি আহি পাইছোঁ ডিফু। চৌপাশে বহুত ধুনীয়া পৰিৱেশ, গোটেই সেউজীয়া আৰু সেউজীয়া। এয়া ভিতৰলৈ আমি প্ৰৱেশ কৰিলোঁ। খুবেই ধুনীয়া ভিতৰখন। ইয়াতে বহুত ছাত্ৰ ছাত্ৰী আহিছে, তেওঁলোক খুবেই শিক্ষিত। দুই এজনৰ লগত কথা পাতিলোঁ, খুবেই ভাল লাগিল। এয়া ডিফু ইউনিভাৰ্চিটিৰ চৌহদখনৰ এটি দৃশ্য।